হেনচুয়া বৰনামঘৰৰ নাট্য মন্দিৰত ঢেকিয়াল মৌজাৰ 1 নং হেনচুয়া গাঁৱৰ নিবাসী অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক আৰু বিশিষ্ট সমাজকৰ্মী তথা বলিষ্ঠ চলচ্চিত্ৰ পৰিচালক বিশ্বজিৎ বৰাৰ পিতৃ পূৰ্ণচন্দ্ৰ বৰাৰ 80 সংখ্যক জন্মদিন পালন কৰা হয়। উক্ত অনুষ্ঠানত স্থানীয় ব্যক্তিসকলৰ লগতে বিভিন্ন প্ৰান্তৰ পৰা বিশিষ্ট ব্যক্তিসকল আৰু দল সংগঠনৰ বিষয়ববীয়া উপস্থিত হৈ বৰাক জন্ম দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে দীৰ্ঘায়ু কামনা কৰে। জন্ম দিৱসৰ লগত সংগতি ৰাখি বৰাৰ কৰ্মজীৱনৰ বিভিন্ন দিশ সামৰি প্ৰস্তুত কৰা অভিনন্দন গ্ৰন্থ বুদ্ধিদ্ৰুম উন্মোচন কৰা হয়। এশ 88 পৃষ্ঠাৰ এই গ্ৰন্থখনি উন্মোচন কৰে বিশিষ্ট সাংবাদিক তথা লেখক দিলীপ চন্দনে। আৰু মঞ্চত উপবিষ্ট গুণী জ্ঞানী ব্যক্তিসকল, এই আজিৰ এই যিটো অনুষ্ঠান আপোনালোকে আয়োজন কৰিছে, মই খুব অভিভূত হৈছোঁ আৰু মই নিজকে খুব সৌভাগ্যৱান বুলি ভাবিছোঁ। এনেকুৱা অনুষ্ঠান হৈয়ে থাকে বিভিন্ন ঠাইত, কিন্তু আজিৰ অনুষ্ঠানটো যথেষ্ট ব্যতিক্ৰম যেন লাগিলে আৰু গাঁৱৰ ভিতৰতে বিভিন্ন ইমান বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আহি পেলাই আপোনালোকে ইমান আন্তৰিকতাৰে তেখেতক সন্মান জনাইছে, 80 বছৰত যিটো কি ধৰণে তেখেতক অনুপ্ৰেৰণা উৎসাহ দিছে এইটো সঁচাকৈ খুব আপোনালোকক মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ সমাজৰ এজন ব্যক্তি হিচাপে, এটা খুব আদৰ্শনীয় কাম কৰিলে আপোনালোকে। উক্ত অনুষ্ঠানত প্ৰবীণ সাংবাদিক তথা পৰিৱেশ কৰ্মী অপূৰ্ব বল্লভ গোস্বামী, অৱসৰপ্ৰাপ্ত অধ্যক্ষদ্বয় তিলেশ্বৰ তামুলী আৰু গণেশ গোস্বামী, অধ্যাপক জয়ন্ত বৰুৱা, বিশিষ্ট সমাজকৰ্মী ইমৰাণ হুছেইন, অৰুণ মহন্ত, বেদব্ৰত ৰাজখোৱা, বিমান বৰা, পাৰিজাত বৰুৱা, প্ৰবীণ দাস, নিৰ্মল বৰা, ৰাজীৱ গোহাঁই, প্ৰদীপ শইকীয়া, অচ্যুত বৰা আদি উপস্থিত থকাৰ লগতে অসংখ্য গুণমুগ্ধই পূৰ্ণ বৰাৰ সমাজ জীৱনলৈ আগবঢ়োৱা অৱদানৰ স্বীকৃতি প্ৰদান কৰে। পদক্ষেপ আৰু এজন শিক্ষক হিচাপে তেখেতে কৰ্মময় জীৱনত এই অঞ্চলটোক তেখেতে যি সেৱা আগবঢ়াই গ'ল জ্ঞানৰ সন্ধানত, বিশেষকৈ মানৱ সম্পদ গঢ়ি গ'ল, গতিকে এনে এজন ব্যক্তিক এই স্থানীয় গোলাঘাটৰ ঢেকিয়ালৰ পৰা আহিছে, বিভিন্ন প্ৰান্তৰ পৰা আহিছে, গোলাঘাটৰ ডেৰেগাঁৱৰ পৰা আহিছে, গতিকে মই সকলোকে আচলতে ধন্যবাদ জনাইছোঁ, শুভেচ্ছা জনাইছোঁ। কাৰণ আমাৰ উন্মোচক দিলীপ চন্দন ডাঙৰীয়াই কৈছে বৰ্তমান যি সময় সেই পৰিস্থিতিত আমাৰ অসমীয়া জাতি ভাঙি এক থানমান হোৱা অৱস্থা, এই মুহূৰ্তত বিশেষকৈ এই চহা জীৱনত আজি আপোনালোকে একত্ৰিত হৈ এই শিক্ষাবিদগৰাকীক, এই সমাজসেৱকগৰাকীক যি ধৰণে আজি এই 80 বছৰীয়া আজি জন্মদিনত বিশেষকৈ এখন অভিনন্দন গ্ৰন্থৰ জৰিয়তে তেখেতক যি শুভেচ্ছা জনাইছে মই শলাগ লৈছোঁ আৰু তেখেতৰ সুস্বাস্থ্য কামনা কৰিছোঁ। তেখেতেও কাম কৰি যাওক, আমি যেনেকৈ আজি 80 বছৰ উদযাপন কৰিছোঁ, তেখেতে 100 বছৰ হওক, তেখেতৰ জাতিৰ কাৰণে কাম কৰি যাওক, কাৰণ আজিৰ তাৰিখত আমাৰ জাতিক ভাল পোৱা মানুহ কমি আহিছে, আজি সঁচাকৈয়ে জাতীয় সন্ধিখনত আমি আছোঁ, গতিকে এনে পৰিস্থিতিত আমি কেনেকৈ আচলতে আমি আগবাঢ়ি যাম, বিশেষকৈ যদি চহা জীৱনক সঁচা কথা ক'বলৈ অসমীয়া জাতিটোৱে চহা জীৱন লৈ আমি গৌৰৱ কৰোঁ, গতিকে এই চহা জীৱনত আজি আপোনালোকে যি এই তেখেতক
আজি জন্মদিনত আজি যেনে ধৰণে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আহি যেনে ধৰণে আজি তেখেতক সন্মান জনাইছে সঁচাকৈ আমি অভিভূত হৈছোঁ এনেধৰণে কাম কৰি যাওক তেহে আছে যে আমি আগবাঢ়িব পাৰিম অসমীয়া জাতি হিচাপে ছবছৰীয়া বিদেশী বহিষ্কাৰকৰণ আন্দোলনৰ কৰ্মী আৰু অসম গণ পৰিষদৰ হেনচুৱা আঞ্চলিক সমিতিৰ প্ৰাক্তন সভাপতি দুৰন্ত পূৰ্ণবৰাই স্থানীয় অনুষ্ঠানবোৰৰ উপৰিও গোলাঘাট জিলা মধ্য ইংৰাজী শিক্ষক সংস্থা অসম ঢুলীয়া শিল্পী সন্মিলন গাঁওৰক্ষী বাহিনী সদৌ অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থা আদি বিভিন্ন সংগঠনৰ গুৰুদায়িত্ব বহন কৰি সফলতাৰে নিজৰ দায়িত্ব পালন কৰি আহিছে। একচুৱেলি মই এই যেতিয়াৰ পৰা আমি এইটো উদযাপন কৰাৰ কথা ভাবি আহিছিলোঁ তেতিয়াৰ পৰা এটা আৱেগিক মুহূৰ্ত আমাৰ কাৰণে হৈছে। তেখেতৰ বিষয়ে লিখিবলৈ দুআষাৰ লিখিবলৈ মই আচলতে খুব ভালকৈ লিখিব নোৱাৰিলোঁ। এটা সাংঘাতিক আৱেগিক মুহূৰ্ত তেখেতৰ যিটো সৃষ্টি কৰ্মৰাজি যিখিনি তেখেতে কৰি থৈ গৈছে আৰু আমাক যিখিনি শিকাইছে আৰু সেইখিনিয়ে মই জীৱনৰ পৰৱৰ্তী সময়ত কাম কৰি যাম বুলি ভাবিছোঁ। আৰু দেউতা এটা একচুৱেলি এনেকুৱা ধৰণৰ এজন ব্যক্তি, তেওঁ এজন ইনষ্টিটিউট, একচুৱেলি নিজে ইনষ্টিটিউচন এটা। আৰু তেখেতৰ বিৰল যিটো কৰ্মৰাজি মানুহে ইমান ভাল পায়, সমাজৰ কাৰণে ইমান কাম কৰি আছে। আৰু দেউতা সাংঘাতিক পজিটিভ মানুহ, পজিটিভনেছ, তেওঁ এনেকুৱা যোগাত্মক দৃষ্টিভংগীৰে আগবঢ়া মানুহ, সাংঘাতিক ধৰণে ৰিস্ক লৈ পেলাই কাম কৰা এজন মানুহ। আৰু মই ভাবোঁ আজি তেওঁ 80 ইয়েৰ্ছ হৈছে আৰু আমি 100 বছৰ তেওঁ পালন কৰোঁ বুলি মই এজন পুত্ৰ হিচাপে ভাবোঁ। আৰু মই নিজে এজন পুত্ৰ হিচাপে গৌৰৱান্বিত, কাৰণ তেখেতৰ নিচিনা এজন ব্যক্তিৰ আৰু মোৰ পিতৃ, তেখেত মোৰ পিতৃ। আৰু মই ভাবোঁ যে সেইকাৰণে মই লাকি আৰু যিখিনি কৰিব পাৰিছোঁ তেওঁৱে আজি মোৰ একচুৱেলি মোৰ এই গোটেই কৰ্মৰাজি তেখেতে মোৰ এজন মানে সাংঘাতিক ধৰ্ম প্ৰেৰণা। আৰু মই আজি তেখেতৰ এই দীৰ্ঘাৰু কামনা কৰিছোঁ। যিখিনি বয়স পাইছে আৰু মোৰ বয়স এড কৰি পেলাই তেওঁ যিখিনি পাব, মই ভাবোঁ যে তেওঁ অনাগত দিনত আৰু সুখেৰে থাকক, ভালকৈ থাকক, মই সেয়া কামনা কৰিছোঁ। হয় মই এই সমূহ ৰাইজ আৰু যিখিনিয়ে তেওঁক ইমান মৰম কৰে, মই আজি ভবা নাছিলোঁ যে এনেকুৱা এটা অনুষ্ঠান। আৰু মই ভাবোঁ প্ৰত্যেকজন মানুহৰে জীৱনত জীয়াই থাকোঁতে জীৱিত অৱস্থাতেই এনেকুৱা ধৰণৰ এটা অনুষ্ঠানে অনুপ্ৰেৰণা যোগায় মানুহক, ফিল নকৰে যে মই 80 ইয়েৰ্ছ হৈছে, 90 ইয়েৰ্ছ হৈছে। আৰু তেখেতে যিহেতু ভালেই হৈ আছে, কোনো ধৰণৰ বেমাৰ আজাৰ নাই, মই ভাবোঁ তেখেতে আৰু দিন ভাল থাকিব। আৰু বিশেষকৈ তেওঁৰ ব্যক্তিত্ব যেনেকৈ সমাজক প্ৰেৰণা দি আহিছে, মই ভাবোঁ প্ৰত্যেকজন ব্যক্তিয়ে তেখেতৰ পৰা প্ৰেৰণা পাব। মানুহ জীয়াই থকাৰ, জীৱনটো উদযাপন কৰাৰ যিটো সপোন মানুহৰ, সেইটো তেখেতৰ মাজত বিচাৰি পাব বুলি ভাবোঁ। মোৰ দেউতা বুলিয়ে নহয়, আজি সমাজত যেনেধৰণে থিয় হৈছে, মই বিভিন্ন জেগাত বম্বেৰ পৰা আদি কৰি পেলাই পৃথিৱীৰ বিভিন্ন জেগা ঘূৰিছোঁ, মই দেখিছোঁ বহুত মানুহ। মোৰ দেউতা বুলি মই এইকাৰণে গৌৰৱবোধ কৰিছোঁ, তেখেতৰ যিটো জীৱনবোধৰ যিটো পজিটিভনেছ, যিটো যোগাত্মক দৃষ্টিৰে জীৱনটো চাই হাঁহি মাতি যেনেকৈ পাৰ কৰে। আজিকালি যিবোৰ মেণ্টেল যিবোৰ মানুহৰ প্ৰব্লেম যিবোৰ মানুহে ফেচ কৰে, মই ভাবোঁ দেউতাৰ নিচিনা মানুহৰ জীৱনটো যদি তেওঁলোকে অধ্যয়ন কৰে, যদি চায়, তাতে জীৱনৰ আচলতে মূল মানে চালিকা শক্তিটো তাতে বিচাৰি পাব বুলি মই ভাবোঁ। জয়ন্ত ফুকনৰ ৰিপৰ্ট, জাননী লাইভ।